ছাগলী চোৰ আপুনি নিশ্চয় দেখিছে। বিলাসী গাড়ীত আহি চোৰে চুৰ কৰে ছাগলী। চৌদিশে এতিয়া চুৰ, গৰু চুৰ, মহ চুৰ, চেইন চুৰৰ পাছত এইবাৰ দেখুৱাম আন এক প্ৰকাৰৰ চুৰ। স্থান গুৱাহাটী মহানগৰ, তাকো গীতানগৰ থানাৰ সন্মুখত চিচিটিভি কেমেৰাত বন্দী হল এই চুৰিৰ দৃশ্য। এইখন বিলাসী গাড়ী আহি ৰলহি গীতানগৰ থানাৰ এই ঘৰটোৰ সন্মুখত। তাৰ পাছত কি কৰিলে সেই দৃশ্য নিজেই চাই লওক। কেইবাটাও মানুহ আছে কিন্তু গাড়ীখনত, গাড়ীত কেইবাটাও মানুহ আছে, চলোৱা মানুহ বেলেগ, সি দলিয়াই দিছিল। দেখিলেনে, কলা টি শ্বাৰ্ট আৰু পেণ্ট পিন্ধি অহা এই যুৱকজনে গাড়ীখনৰ কাষত ৰৈ থকা পথৰ এই কুকুৰটোলৈ দলিয়াই দিলে এটা বিস্কুট। বেচেৰা কুকুৰটোৱে মৰমতে বিস্কুট দিয়া বুলি খাবলৈ লওঁতেই চাওক কি কিটিপেৰে কুকুৰটোক ধৰি দলিয়াই দিলে গাড়ীৰ ভিতৰলৈ। আন এজন যুৱকে গাড়ীখন ষ্টাৰ্ট কৰিয়েই ৰাখিছিল। পথৰ কুকুৰ এনেকৈ লৈ উঠাও হ'ল তেওঁলোক সেই স্থানৰ পৰা। ইতিমধ্যে এই কুকুৰ চুৰি ঘটনাৰ সন্দৰ্ভত ৰুজু কৰা হৈছে গীতানগৰ থানাত এক গোচৰ। এতিয়া পুলিচ কুকুৰ চুৰৰ পাছত, গুৱাহাটী মহানগৰীৰ নিৰাপত্তা এয়াই। পথত ঘূৰি ফুৰা কুকুৰো যে নহয় নিৰাপদ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।